অসমত আৰম্ভ লাম্পি ভাইৰাছৰ সংহাৰ। শিৱসাগৰত নিয়ন্ত্ৰণৰ বাহিৰলৈ পৰিস্থিতি। অভাৱ ঘটিছে পৰ্যাপ্ত ঔষধ ভেকচিনৰ। শিৱসাগৰ জিলাত ভয়ংকৰ ৰূপত বিয়পিছে লাম্পি ভাইৰাছ। মৃত্যুক সাৱটিছে বহু পশুধনে। ভাইৰাছত আক্ৰান্ত হৈছে শ শ পশুধন। জিলাখনৰ জয়সাগৰ, কালুগাঁও, শলগুৰি, দিখৌমুখ, গৌৰীসাগৰ, খনামুখ আদি বহু অঞ্চলত অনিয়ন্ত্ৰিত পৰিস্থিতি। লাম্পি ভাইৰাছৰ নিয়ন্ত্ৰণক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে জিলা পশুপালন বিষয়া আৰু মহকুমা পশুপালন বিষয়াই। চিকৰা জাতীয় যিবোৰ পৰজীৱী, সেই পৰজীৱীয়ে আক্ৰান্ত গৰুক খাই পেলাই আকৌ ভাল গৰুলৈ এই বেমাৰ ট্ৰেন্সমিট কৰিব পাৰে। ধৰক মহ, মাখি, দাঁহ ইত্যাদি বিভিন্ন মাধ্যমৰ যোগেদি এই ৰোগ সংক্ৰমিত হ'ব পাৰে। কিছুমান বাচন বৰ্তন আৰু যিহেতু এয়াৰবোৰ ডিজিজ বতাহৰকো ইয়াক সম্প্ৰসাৰিত হ'ব পাৰে। কৃষিকাৰ্যৰ ভৰপক সময়ত লাম্পি ভাইৰাছে দিশহাৰা কৰি তুলিছে কেৱল গৰুহালৰ ওপৰতে নিৰ্ভৰশীল খাটি খোৱা কৃষকসকলক। আমাৰ বিভাগে যথেষ্ট আমাক মোৰ এৰিয়াত 1200 LSD ভেকচিন দিছিলে। 1200 আমাৰ গৰু যথেষ্ট সংখ্যা বেছি ইয়াত, গতিকে 1200 ভেকচিন য'ত য'ত বেমাৰ হৈছিলে সেই বেমাৰবিলাকৰ জেগাই জেগাই মানে আমি ভেকচিনখিনি দিয়া হৈছে। ভেকচিনৰ বহুত প্ৰয়োজন হৈছে কাৰণ গৰু ম'হৰ সংখ্যা যথেষ্ট বেছি, গতিকে সিমান পৰিমাণে আমি ভেকচিনখিনি পোৱা নাই, সিমান ভেকচিন পাব লাগে। লাম্পি ভাইৰাছ প্ৰতিৰোধৰ বাবে পশুপালন বিষয়াৰ কাৰ্যালয়ৰ পৰা ভেকচিন ঔষধ যোগানৰ কাম হাতত লৈছে যদিও তীব্ৰ নাটনিয়ে দেখা দিছে পৰ্যাপ্ত ঔষধ আৰু ভেকচিনৰ। উল্লেখযোগ্য যে আৰম্ভণিতে শিৱসাগৰত সৰ্বাধিক পশুধন আক্ৰান্ত হৈছে লাম্পি ভাইৰাছত। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।